Very good afternoon. Ita bortoman moi asu Chandowalpara gaon. Aru yate ami bohut kejon asu. Aru baido hokol ase, thiyo hoi ase. Aru bohut ase yate. Aru ifale moi dekhabole bisarisu. Baido ejoni teo tractor cholai ase. Aru ei tractor aji ahise amar yat. Demonstrationor karone. Aru আমার মাজত ট্রেক্টর চলাই আছে নর্মদা ডেকা বাইদ আর এই ট্রেক্টর জাস্ট আজি আহি উপস্থিত হয়েছে ইয়াত ডেমনস্ট্রেশনের কারণে আর এনেকা বহুত কেজনে বাইরে ট্রেক্টরটা চলাইছে আর যু ফিডব্যাক দিছে খুব ভালে পাইছে চলাই আর যেহেতু ট্রেক্টরের ওয়েটটা নর্মেল হয় আর স্বাস্থ্য নর্মেল হয় তো মহিলা সকলে চলাবলৈ কাৰণে খুব তেওঁলোকৰ কাৰণে সুবিধা আপোনালোকক মই দেখাবলৈ বিচাৰিছোঁ ট্ৰেক্টৰৰ এই যিবোৰ মাটি খান্দি আছে সেইবোৰ মই দেখাবলৈ চেষ্টা কৰি আছোঁ আৰু আমাৰ নৰ্মদা ডেকা বাইদে চলাই আছে ইমান ধুনীয়াকৈ চলাই আছে তো এই টেকন'লজিটো আহিছে আপোনাৰ ফ্ৰান্সৰ পৰা তো ইট ইজ আ ভেৰি নাইচ টেকন'লজি দেট হেজ কাম ফ্ৰম ফ্ৰান্স আৰু মই ভাবোঁ আমার বাইদেউসকলের কারণে বা সকল খেতকর কারণে ইট উইল বি রিয়েলি ভেরি হেল্পফুল আর দেখবলে পাইছো পিছফালে দুজনী বাইদেউ আহি আছে তেওঁলোকে অলরেডি চলাই চাইছে তেওঁলোকে অলরেডি হাল বাইছে এই নতুন ট্রেক্টরে বেলেগ এজনে বাইদেউ আহিছে এতিয়া তেওঁ ট্ৰাই কৰিব চলাবলৈ কাৰণে ইমান ধুনীয়াকৈ তেওঁ চলাই আছে আচ্ছা বাইদেউ আপোনালোকক কথা এটা সুধিব বিচাৰিছোঁ এই ট্ৰেক্টৰটো চলাই আপোনাৰ কিবা কষ্ট হৈছে নেকি নাই ভাল লাগিছে আচ্ছা ভালেই লাগিছে আচ্ছা চলাই কেনেকুৱা লাগিছে আৰু ভাল লাগিছে ভাল লাগিছে আচ্ছা যেতিয়া আপুনি ট্ৰেক্টৰখন চলাই আছিলে ট্ৰেক্টৰখনৰ ওজন আপোনাৰ আপুনি কেনেকুৱা পালে ওজন লগা নাই ওজন লগা নাই পাতল হয় ন আচ্ছা আচ্ছা আৰু বাইদেউ আপোনাৰ কেনেকুৱা লাগিছে চলাই মোৰ বহুত ভাল লাগিছে আৰু চলা চলা লাগি আছে আৰু চলা চলা লাগি আছে আচ্ছা আপুনি কিমান টাইম চলালে মই 15 মিনিট মান চলালো বৰ্তমান আৰু চলাবলৈ হাজিৰ আছো আচ্ছা আচ্ছা ঠিক আছে বাৰু ধন্যবাদ থেংক ইউ তো আমি শুনিবলৈ পালোঁ বাইদেউ দুজনৰ পৰা তেওঁলোকে চলাৰ পিছত যিবোৰ ফিডবেক দিছে তো তেওঁলোকৰ চলাই খুব ভাল লাগিছে আৰু তেওঁলোকে কৈছে কি ট্ৰেক্টৰখনৰ ওজন ইমান নাই আৰু সৰু হয় যিহেতু খেতিত বিভিন্ন ধৰণত ইউজ কৰিব পাৰিব বা ব্যৱহাৰ কৰিব পাৰিব তো এইখিনিয়ে মই আপোনালোকক বা সকলোকে মই দেখাবলৈ বিচাৰিছিলোঁ ধন্যবাদ